নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোকে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ পৰা এডভাৰ্টাইজ প্ৰকাশিত হৈছে আৰু মই সেই এডভাৰ্টাইজমেণ্টৰ বিষয়ে আপোনালোকক আজি ক'বলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৱে একেলগে চাই থাকিব। চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই, সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিব, তেতিয়া মই ভিডিঅ' দিলে ইয়াৰ ন'টিফিকেশ্যন আপোনালোকৰ তালৈ যাব। যিমান পাৰে বন্ধুবৰ্গৰ মাজত এডভাৰ্টাইজবিলাক শ্বেয়াৰ কৰিব, যাতে তেওঁলোকৰ চাকৰি এটা পোৱাত কিছু সহায় হয়। পলিউশ্যন কণ্ট্ৰল বোৰ্ড আছামৰ আণ্ডাৰত 18টা ভেকেঞ্চি পদ খালী হৈছে। পদকেইটা মই আপোনালোকক জনাই দিছোঁ। যি 18টা ভেকেঞ্চি পদ খালী হৈছে, তাৰে পদসমূহ হৈছে চাইণ্টিফিক এছিষ্টেণ্ট পোষ্ট আৰু ফিল্ড এছিষ্টেণ্টৰ পোষ্ট খালী হৈছে। আপোনালোকে চাই ল'ব পাৰিব, চাইণ্টিফিক আৰু ফিল্ড এছিষ্টেণ্টৰ ভেকেঞ্চি পদ খালী হৈছে। পিয়'ৰলি কণ্ট্ৰেকচুৱেল বেচিছত হ'ব, ৰেগুলাৰ নহয়, এইটো আপোনালোকে চাই ল'ব পাৰিব। পলিউশ্যন কণ্ট্ৰল বোৰ্ড আছামৰ আণ্ডাৰত এই ভেকেঞ্চিবিলাক খালী হৈছে। আৰু কেটেগৰী ৱাইজ মই কৈ দি আছোঁ আৰু ডিষ্ট্ৰিক্ট ৱাইজো কৈ দি আছোঁ। চাইণ্টিফিক এছিষ্টেণ্ট এছ এৰ পোষ্ট 4টা হ'ব, কামৰূপৰ 1টা হ'ব, কামৰূপ মেট্ৰ'ৰ 1টা হ'ব, কামৰূপৰ 1টা হ'ব, তাৰপিছত ডিমাহাচাৰ 1টা হ'ব, বঙাইগাঁৱৰ 1টা হ'ব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মই কৈ দি আছোঁ কি লাগিব। বি এছ চি কৰা হ'ব লাগিব, কেমেষ্ট্ৰিত মেজৰ থাকিব লাগিব, ৰেগুলাৰ ফুল টাইম হ'ব লাগিব, আপোনালোকে যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা কৰা হ'ব লাগিব। 2 ইয়াৰ্ছৰ ক্ষেত্ৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে লেবৰেটৰীৰ ক্ষেত্ৰত, অৰ আপোনালোকে এম এছ চি ডিগ্ৰী কৰা হ'লে কেমেষ্ট্ৰিত, তেতিয়া আপোনালোকে পাৰিব। কম্পিউটাৰ নলেজ থকা হ'ব লাগিব বুলি কৈছে। তাৰপিছত চেলাৰীৰ ক্ষেত্ৰত 18,000কৈ ফিক্স চেলাৰী দিব। তাৰপিছত ফিল্ড এছিষ্টেণ্ট 14টা পোষ্ট আছে। ফিল্ড এছিষ্টেণ্টৰ ক্ষেত্ৰত কামৰূপ মেট্ৰ'ৰ 5টা আছে, কামৰূপৰ 3টা আছে, ডিমাহাচাৰ 3টা, বঙাইগাঁও 2টা, তিনিচুকীয়াৰ 1টা। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত বি এছ চি কৰা হ'ব লাগিব, ফুল টাইম যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা কৰা হ'ব লাগিব। কেণ্ডিডেট হেভিং বি এছ চি উইথ কেমেষ্ট্ৰি এণ্ড কম্পিউটাৰ নলেজ চেল বি প্ৰিফাৰ্ড। আপোনালোকৰ ইয়াতে কৈছে যে আপোনালোকে বি এছ চি কৰা হ'ব লাগিব, কিন্তু যদি আপোনালোকৰ বি এছ চি কৰোঁতে কেমেষ্ট্ৰি লগত আছিলে আৰু আপোনালোকৰ যদি কম্পিউটাৰ নলেজ আছে, তেতিয়াহ'লে কম্পিউটাৰ আপোনালোকে জানে, তেতিয়া আপোনালোকে প্ৰিফাৰেঞ্চ পাব বুলি কৈছে। প্ৰিফাৰেঞ্চ মানেতো আপোনালোকে জানে যে আপোনালোকক অগ্ৰাধিকাৰ বেছিকৈ দিয়া হ'ব বুলি কৈছে। বি এছ চি চিম্পল বি এছ চি কৰিলেও হ'ব আপোনালোকে, কিন্তু যদি লগত কেমেষ্ট্ৰি নাইবা কম্পিউটাৰ নলেজ আছে, তেতিয়াহ'লে অগ্ৰাধিকাৰটো আপোনালোকে অলপ বেছি পাব। 10,000কৈ আপোনালোকৰ ফিক্স চেলাৰী এটা দিব। এজৰ ক্ষেত্ৰত 32 ইয়াৰ্ছলৈকে দিছে। চাইণ্টিফিক এছিষ্টেণ্ট আৰু ফিল্ড এছিষ্টেণ্টৰ ক্ষেত্ৰত 28 ইয়াৰ্ছলৈকে দিছে। তাৰপিছত ইয়াতে টেম্পৰেৰী বেচিছত হ'ব, 6 মান্থৰ কাৰণে ইয়াতে এপইণ্ট কৰিব বুলি উল্লেখ কৰিছে। এপ্লাই কৰিব বিচাৰিলে আপোনালোকে বায়'ডাটা আৰু গোটেই আপোনালোকৰ মাৰ্কশ্বীটবিলাক আপোনালোকে কোনটো এড্ৰেছত পঠিয়াব লাগিব কৈ দিছে। মেম্বাৰ ছেক্ৰেটাৰী পলিউশ্যন কণ্ট্ৰল বোৰ্ড আছাম বামুণী মৈদাম গুৱাহাটী 21। আৰু ইমেইলতো আপোনালোকে পঠিয়াব পাৰে বুলি কৈছে। ইমেইলটো দি দিছে recruitment.pcba@gmail.com, এইটোত পঠিয়াব আপোনালোকে পাৰিব বুলি কৈছে। ছিংগল PDF বনাব গোটেইখিনি, তাৰপিছত ছিংগল PDF বনাই পঠিয়াব পাৰিব বুলি কৈছে। গতিকে 20 তাৰিখলৈকে সময়সীমা দিছে, আপোনালোকৰ আগষ্ট মাহৰ 20 তাৰিখলৈকে আপোনালোকে সময়সীমা পাব। গতিকে আপোনালোকে ইমেইলত পঠিয়াই দিব পাৰিব, ইমেইলত লগে লগে পঠিয়াই দিব পাৰিব আপোনালোকে গোটেইখিনি, যদি আপোনালোক এলিজিবল হয় ইয়াৰ বাবে। গতিকে আপোনালোকে যদি এলিজিবল হয় নিজেতো এপ্লাই কৰিব, বন্ধুবৰ্গজো শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এপ্লাই কৰিব পাৰে। গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিল। যদি আপোনালোকে কিবা অসুবিধা পায় মোক সুধিব, মই আপোনালোকৰ সমস্যাবিলাক সমাধান কৰিব চেষ্টা কৰিম। কিবা যদি জানিবলগীয়া থাকে মোক কমেণ্টত আপোনালোকে সুধিব। 6 মান্থৰ কাৰণে হ'ব এই চাকৰিৰ পিৰিয়ডটো, আপোনালোকক মই কৈ দিলোঁ আকৌ এবাৰ। পিছত যদি আপোনালোকৰ পাৰফৰ্মেঞ্চ ভাল হয়, তেতিয়া হয়তো আকৌ এক্সটেণ্ড কৰিব পাৰে বুলি উল্লেখ কৰি দিছে। গতিকে ভালকৈ কাম কৰিব, আকৌ এক্সটেণ্ড কৰি দিব আপোনালোকৰ চাকৰি। গতিকে চিন্তা কৰিবলগীয়া একো নাই। গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰ নকৰাকৈ একেবাৰে নাথাকিব। গতিকে আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।